নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলো নিশ্চয় ভালে আছে। আজি মই লৈ আহিছোঁ এবিধ খুবেই ঔষধি গুণযুক্ত শাকৰ ব্যঞ্জন, লগতে বৰালি মাছৰ সৈতে। শাকবিধ হ'ল পননুৱা শাক। এয়া বৰালি মাছখিনি ধুই লৈ পেলাই ভালদৰে নিমখ হালধি সানি লৈছোঁ, আৰু পননুৱা শাকৰ লগত লৈছোঁ এয়া আদা পাত আৰু এয়া নৰসিংহ, আৰু লগতে লৈছোঁ এয়া মান ধনিয়া। পৰিমাণ অনুযায়ী আপোনালোকে ল'ব। আৰু এয়া কেৰাহীখন গৰম হ'বলৈ দিছোঁ। মাছখিনি আগতে ভাজি ল'ম, তাৰপিছত এই শাকখিনি কাটি লৈ এনেদৰে নিমখ দি ভালদৰে মোহাৰি লৈছোঁ। শাক বনালে এনেদৰে মোহাৰিয়ে ল'ব লাগে, নহ'লে শাক ব্যঞ্জনখন ইমান সোৱাদ নহয়। আৰু লগতে আলু লৈছোঁ এটা সৰু সৰুকৈ কাটি লৈ পেলাই, আৰু আদা নহৰু লৈছোঁ। আদা নহৰুখিনি পিচি ল'ম, আৰু এফালে মাছো ভাজি আছোঁ। পননুৱা শাকৰ বহুতো উপকাৰী গুণ আছে, মই শেষলৈ পাৰোঁ যদি ক'ম। আৰু এয়া আদা নহৰু জলকীয়া খুন্দি লৈছোঁ। এয়া মাছখিনি ভজা হৈ গৈছে, আৰু এফালে এখন কেৰাহী পাতি দিছোঁ। তাত কেৰাহী গৰম হোৱাত অকণমান তেল দি দিছোঁ, আৰু ইয়াত তেল গৰম হোৱাত কেইটামান পাঁচফোৰণ দিছোঁ। পাঁচফোৰণখিনি ফুটি গৈছে, আৰু এতিয়া আদা নহৰুখিনি ইয়াতে দি দিছোঁ। আৰু ইয়াত দিছোঁ অকণমান হালধি, নিমখ। যিহেতু মই শাকখিনি কাটি পেলাই মোহাৰি লওঁতে দিছিলোঁ, গতিকে মই অকণমান দিছোঁ, আপোনালোকে দি ল'ব সোৱাদ অনুসৰি। আৰু এতিয়া আলুখিনি ইয়াতে দি দিছোঁ। আলুখিনি খুব মিহিকৈ কাটি লৈছোঁ। আলুখিনি আপোনালোকে যদি আলু নাখায়, ডায়েবেটিক পেচেণ্ট থাকিব পাৰে, তেওঁলোকে যদি নাখায় তেতিয়াহ'লে আলুটো স্কিপ কৰি দিব, আলু নিদিলেও হ'ল। আৰু এয়া ভালদৰে ভাজি লৈছোঁ। এই পননুৱা শাকবিধ ইউৰিক এচিড আদি কৰি বহুতো ৰোগৰ বাবে ভাল। কিডনী ষ্টোন সমস্যা থকা সকলোৰে বাবে ভাল। গতিকে আপোনালোকেও এনেদৰে ব্যঞ্জন বনাই মাজে সময়ে খাবচোন। আৰু এয়া আলুখিনি সিজাত এই শাকখিনি দি দিছোঁ কাটি থোৱা। আৰু এই ব্যঞ্জনবিধ বিৰাটেই টেষ্টি হয়। আৰু এয়া জুইডাল চিমত দি পেলাই ঢাকি দিছোঁ সিজিবৰ বাবে, আৰু মাজে মাজে লৰাই থাকিছোঁ। আৰু এয়া দেখিছেনে, খুব ধুনীয়াকৈ সিজি গৈছে। আৰু এতিয়া মাছ কেইপিচ ভাজি থোৱা দি দিছোঁ। আকৌ ঢাকি দিছোঁ। এয়া হৈয়ে গৈছে। আৰু এতিয়া এনেদৰে আলুখিনি অকণ অকণ ভাঙি দিম, তেতিয়াহে ব্যঞ্জনখন বেছি সোৱাদ হয়। এই পননুৱা শাকবিধ সৰু বাচ্ছাৰ পৰা বৃদ্ধলৈকে সকলোৱে খাব পাৰে, কাৰণ এই শাকবিধ অতি কোমল, সেইকাৰণে খুব সহজে হজম হয়। আৰু বহুতো মানুহে ভুল কৰে, মই পাইছোঁ তেনেকুৱা, পননুৱা আৰু পূৰ্ণনভা আৰু পননুৱা একে বুলি ভাবে, কিন্তু নহয়। পূৰ্ণনভাও এবিধ বেলেগ শাক, আৰু পননুৱাও এবিধ বেলেগ হয়। গতিকে আপোনালোকে ডিফাৰেঞ্চটো চাই ল'ব। মই দিছোঁৱেই ফটো। এয়া ভালদৰে সিজি গৈছে, গতিকে পানী দি দিছোঁ। গৰম কৰি থৈছিলোঁ পানী, জোখ অনুসৰি দি দিব পানীটো, আপোনালোকে কিমানজন মানুহৰ বাবে ব্যঞ্জন বনাইছে। আৰু এতিয়া উতল আহিবলৈ দিম, আৰু উতল আহি গ'লে আমাৰ এই ঔষধি গুণযুক্ত তৰকাৰীবিধ ৰেডি হৈ গ'ল।
এয়া খুব ধুনীয়াকৈ উতল আহি গৈছে, মানে আমাৰ ব্যঞ্জনবিধ একদম ৰেডি হৈ গ'ল পৰিৱেশনৰ বাবে। এয়া হৈ গৈছে আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। আৰু আপোনালোকে ঘৰত এনেদৰে বনাই খাব মাজে সময়ে, আৰু কেনেকুৱা পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এই পননুৱা শাকবিধৰ যি উপকাৰী গুণ আছে মই ডেছক্ৰিপশ্যনত সকলো দি দিছোঁ, আপোনালোকে চাই ল'ব। আৰু মোৰ চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজিলৈ আহিলোঁ, বাই বাই।